Lokimpurapra Bidhak, Man of Deca, Lokimpura Bidhak, Man of Deca, Burkaboso, Azipur Hobar Nibasanot. Artio Gonotantic Bebostat, Nikaipo Japa, Hankoduluke, Gonotantic Pokria Nibasitohoi. Our protection Gonotantic Bektisabami Buddiato, Zururi, Hokole Buddibolage, Zizon Pratizike, Teonzate, Riser Zibla Kudro Kudro Homosa. He সমস্যাবিলা সমাধান কৰিবলে চেষ্টা কৰে আৰু আমিও লগতে একলগ হৈ যাতে হে সমস্যাবিলা সমাধান কৰিব পাৰো ইলেকচন কেম্পেইনত যথেষ্ট মানুহ আছে এনেকুৱাকে মিউনিসিপালিটি ইলেকচন হোৱা বা পৌৰসভা ইলেকচন হোৱা আগতে দেখা নাই কিন্তু ভাৰতীয় জনতা পাৰ্টিৰ যি সকল প্ৰাৰ্থী আছে আপুনি যদি এজন এজন কৈ চাই ৰিটায়ার্ড সাবজেক্ট টিচাৰ কলেজৰ টিচাৰ ৰিটায়ার্ড অফিচাৰ এনেকুৱা ধৰণ আমি যথেষ্ট ভাল প্ৰাৰ্থী এবাৰ দিবলৈ চেষ্টা কৰিছো The Kiman Hopal Hong election result of Pisatagon Pajama.